বন্ধুসকল এইটো আপোনালোকে চাই আছে আইফোন 13 ৰ সিনেমেটিক মুড ধুনীয়াকৈ চাই লওক বেকগ্ৰাউণ্ড ব্লাৰ হৈছে বাকীখিনি আৰু ধুনীয়াকৈ দেখাই আছে হেল্ল' গাইছ নমস্কাৰ কি খবৰ আপোনালোকৰ মই আকৌ উভতি আহিলোঁ এবছৰ পিছত আপোনালোকৰ মাজত আকৌ এনেদৰে মানে ভিডিঅ' দিবলৈ মানে আৰম্ভ কৰিছোঁ যদিও নহওক মই মাজতে নাছিলোঁ মাজত এবছৰ মই বাহিৰত আছিলোঁ বাহিৰত থাকি কিছুমান মানে পইচাৰ সমস্যা আছিল তো পইচাৰ সমস্যাবোৰ দূৰ কৰি মানে কি ক'ম আৰু কিবা এটা মানে স্পেচিয়েল বস্তু এটা লৈ স্পেচিয়েল মানে এইটো যিটো দি আপোনালোকে ভিডিঅ' চাই আছে বৰ্তমান তো মানে আনবক্সিং ভিডিঅ' দেখাই আছোঁ মানে কেইদিনমান আগতে আনবক্সিং কৰা হৈছিলে 13 তো যিয়ে নহওক মানে পুনৰ উভতি আহিলোঁ আপোনালোকৰ খবৰ কি ধুনীয়াকৈ ক'ব কমেণ্ট বক্সত জনাব মোৰ খবৰ ধুনীয়া মজা একদম কি ক'ম চ' গাইছ তেনেহ'লে বলক আজিৰ ভিডিঅ'টো চাই লওঁ তো ভিডিঅ'টো চোৱাৰ আগতে পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক ৰঙালী বিহুৰ আৰু লগতে আমাৰ বিশ্বৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ পিছত আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাই লওক বাকী আৰু নেক্সট আমাৰ বাসন্তী শ্ৰী শ্ৰী বাসন্তী পূজাৰ মেলাৰ ভিডিঅ' মানে অলৰেডি শ্বুট কৰা আছে তো ভিডিঅ' নেক্সট কেইদিনমান পিছত পাব তো বাকী বলক চাই লওক আজিৰ ভিডিঅ'টো বন্ধুসকল যিয়ে নহওক সৰু এটা সপোন পূৰা হ'ল এই আপোনালোকে চাই আছে আনবক্সিং এতিয়া কৰিম বলক বক্স ওলাই গ'ল বাকী একো নাই আইফোনত জানে আপোনালোকে একো নাথাকে কভাৰ এটা পাইছোঁ ফ্ৰী আৰু এই আপোনালোকে চাই আছে আইফোন 13 128 GB আৰু বাকী এয়া চাৰ্জাৰ বাকী আৰু ধুনীয়াকৈ শ্বৰ্টবিলাক চাই লওক কেনেকুৱা কি মুডত আহে আৰু মোবাইলৰ লগত একো নাহে কেইদিনমান আগতে কভাৰ এটা লৈছিলোঁ ই আপোনালোকে চাই আছে ব্লেক কভাৰ আৰু বাকীখিনি শ্বৰ্টবোৰ ধুনীয়াকৈ চাই লওক এতিয়া বৰ্তমান আমাৰ গাঁৱৰ মেইন চেণ্টাৰত আহিবলৈ আপোনালোকে চাই আছে চাই লওক ধুনীয়াকৈ চাৰিটা লাইন চাৰিটা ৰাস্তা আমাৰ টিকলো এয়া চাই লওক হেল্ল' গাইছ নমস্কাৰ বলক বলক আমাৰ গাঁৱটো দেখাই দিওঁ আৰু এইটো আপোনালোকে চাই আছে 4K 60 FPS আৰু এইটো চুজ কৰিলোঁ HD 60 FPS এইটো মেইন মানে ষ্টেণ্ডাৰ্ড মুড বুলি কয় আৰু বাকী বেকগ্ৰাউণ্ডত চাই আছে ক্লিয়াৰটো আৰু ষ্টেবিলাইজেশ্যন চাই আছে আপোনালোকে এইটো আমাৰ ধুনীয়া গাঁও চাই লওক এয়া চ' বন্ধুসকল এইটো আপোনালোকে চাই আছে আইফোন 13 চিনেমেটিক মুড ধুনীয়াকৈ চাই লওক বেকগ্ৰাউণ্ড ব্লাৰ হৈছে পানীখিনি আৰু ধুনীয়াকৈ দেখাই আছে চ' বন্ধুসকল এতিয়া আবেলি 4টামান বাজিল তো অলপমান ওলাই যাম তো এয়া চাই আছে মোৰ ভণ্টি সৰু ভণ্টি হয় সি মানে লাজ পাই আছে তো কেমেৰাত আহিবৰ কাৰণে এয়া চাই আছে চ' বন্ধুসকল ওলাই আহিলোঁ অলপমান ঘূৰি আহোঁ বহুদিন হ'ল ঘূৰা নাই তো এইফালে আগফালে শুক্ল ঠিয়া হৈ চাই আছে আপোনালোকে এয়া চ' বন্ধুসকল আমি আহি গ'লোঁ এইটো চাই আছে মন্দিৰ তো ইভিনিঙৰ ভিউ দেখাম শুক্ল তলত গৈ আছে ধুনীয়াকৈ এতিয়া ইভিনিঙৰ ভিউটো কেনেকুৱা হয় ফুটেজটো তো দেখাই আছোঁ এইটো হ'ল ধনশিৰি ঘাট এই আপোনালোকে চাই আছে আগতে ইয়াতে ভিডিঅ' এটা বনাইছিলোঁ নতুন বছৰত মানে এক বছৰ আগত মন্দিৰ শিৱ মন্দিৰ চাই লওক ফাইনেলি চাওক আবেলি হ'ল আৰু চাওক বেলি চাওক ৰঙা ৰং হালধীয়া হালধীয়া তো বন্ধুসকল ভিডিঅ'ৰ কোৱালিটিবোৰ চালে কেনেকুৱা হ'ল কমেণ্ট বক্সত জনাব তো আগত আৰু নতুনকৈ ধুনীয়া ভিডিঅ' আহি আছে শ্ৰী শ্ৰী বাসন্তী পূজাৰ ভিডিঅ' আহি আছে ধুনীয়াকৈ চাব এয়া চাওক এইবিলাক হ'ল অৰিজিনেল গাঁৱৰ ভিউ ৰিয়েল প্লেচ বন্ধুসকল লাষ্টত আমি আহি গ'লোঁ ৰৌতা ষ্টেচন এই আপোনালোকে চাই আছে ৰৌতা ষ্টেচন তো আজিৰ ভিডিঅ'টো ইমানতে ইয়াতে সমাপ্ত কৰিব বিচাৰিছোঁ নেক্সট আৰু নতুন ভিডিঅ' আহি আছে তো আজিলৈকে ইমানে টাটা বাই বাই